দৰ্শকসকল আইজেড টেকনিকেল লৈ আপোনালোকক স্বাগতম জনাইছো। দৰ্শকসকল আজিৰ ভিডিঅ'টোত আমি কথা পাতিম আপোনালোকে কেনেকৈ আৰোগ্য সেতু যেটো এপছ গভৰ্ণমেণ্টৰ তৰফৰ পৰা যেটো মুকলি কৰা হৈছে এইটোৰ জৰিয়তে আপোনালোকে ঘৰতে বহি কেনেকৈ আপোনালোকে কোভিড-19 যেটো কৰোনা ভাইৰাছৰ টেষ্ট আপোনালোকে ঘৰতে বহি কেনেকৈ কৰিব পাৰে। তো দৰ্শকসকল আজিৰ ভিডিঅ'টোত মই আপোনালোকক একদম বিতংকে দুনিয়া হিচাপত আপোনালোকক দেখাম আপোনালোকে কেনেকৈ এইটো ইনষ্টল কৰাৰ পিছত আপোনালোকে সেটআপ কৰিব পাৰে। যদি আপোনালোকে আপোনালোকৰ মোবাইলত এতিয়া ইনষ্টল কৰি ৰাখিছে সেটআপ কৰিব পৰা নাই তেনেহলে এইটো ভিডিঅ' চোৱাৰ পিছত আপোনালোকে একদম দুনিয়াকে আপোনালোকে সেটআপ কৰিব পাৰিব। তো আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব দৰ্শকসকল। তো প্ৰথমতে মোৰ অলৰেডি ইনষ্টল কৰা আছে মই এতিয়া এপছটো ওপেন কৰি লৈছো। ওকে ফ্ৰেন্ডছ প্ৰথমতে আপোনালোকে এপছটো ওপেন কৰি ল'ব। মই এপছটো ওপেন কৰি লৈছো। তাৰ পিছত আপোনালোকে দেখিছে ইয়াত এটা ফ্ৰন্ট পেজ আহিছে ইচ one of has to power to help prevent spread the coronavirus pandemic in India. Okay, would you like to be kept informed if we have a cross path with someone who has tested COVID-19 positive? তো এনেকুৱা টাইপৰ তিনিটা ফ্ৰন্ট পেজ আহিব। তাৰ পিছত আপোনালোকে স্ক্ৰল এনেকৈ কৰি দিব। তাৰ পিছত আপোনালোকে ইয়াত দেখিছে ৰেজিষ্টাৰ নাও বুলি এটা অপচন আছে। আপোনালোকে ৰেজিষ্টাৰ নাওত ক্লিক কৰি দিব। ৰেজিষ্টাৰ্ড নাওত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখিছে টাৰ্মছ অফ সাৰ্ভিসেছ এণ্ড প্ৰাইভেচি এপ পাৰমিশ্যন থাকিব। আপোনালোকে পাৰমিশ্যনখিনি দিব লাগিব। ওকে আপোনালোকে তাৰ পিছত আই এগ্ৰি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে এলাউ কৰিব লাগিব। এলাউ কৰাৰ পিছত আপোনালোকে ইয়াত কি দিছে ব্লুটুথ পাৰমিশ্যন ৰিকুৱেষ্ট এন এপ wants to make your phone visible to other Bluetooth devices for 120 seconds. এতিয়া দৰ্শকসকল আপোনালোকে কি কৰিব লাগিব ফ্ৰেন্ডছ আপোনালোকৰ মোবাইল নাম্বাৰটো আপোনালোকে এন্টাৰ কৰি দিব। মই মোবাইল নাম্বাৰটো এন্টাৰ কৰি দি দিছো। এন্টাৰ কৰাৰ পিছত আপোনালোকে কি কৰিব সাবমিটত ক্লিক কৰি দিব। সাবমিটত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নম্বৰত এটা আপোনালোকে দেখিছে মোৰ অলৰেডি OTP সেন্ড হৈছে। তাৰ পিছত অলৰেডি ভেৰিফাই হৈ গ'ল। এতিয়া আপোনালোকৰ ফুল ইনফৰমেশ্যনখিনি আপোনালোকে দিব লাগিব। পাৰ্চনেল ডিটেইলছখিনি আপোনালোকে দিব লাগিব। আপোনালোকে মেল ফিমেল আদাৰ্ছ আপোনালোকে সিলেক্ট কৰিব পাৰে। নামটো সিলেক্ট কৰি ল'ব। তাৰ পিছত আপোনালোকে এই সিলেক্ট কৰি ল'ব প্ৰফেশ্যন। ওকে মই সিলেক্ট কৰি লৈছোঁ। মোৰ নামটো লিখি লৈছোঁ। নামটো আপোনালোকে লিখি ল'ব। তাৰ পিছত আপোনালোকে এজটো ইয়াত দি দিব। এজটো মই দি দিছোঁ। প্ৰফেশ্যন আপুনি দি দিব। আপোনাৰ প্ৰফেশ্যন যেটো হয় আপুনি প্ৰফেশ্যন দিব পাৰে। পুলিচ অফিচাৰ ল ডক্টৰছ নাৰ্ছেছ আপোনালোকে দেখিছে কেমিষ্ট হোলচেলাৰ গ্ৰ'চাৰী ইণ্ডাষ্ট্ৰি মেনুফেকচাৰ ৰিটেইলাৰ নান অফ দি এবভ। ওকে তাৰ পিছত আপোনালোকে কাউণ্ট্ৰিজ ট্ৰেভেল আউটসাইড ইন লাষ্ট 30 days ইম্পৰ্টেণ্ট কথা ফ্ৰেন্ডছ আপুনি লাষ্ট 30 daysৰ ভিতৰত আপুনি কোনো কাউণ্ট্ৰি আপুনি ট্ৰেভেল কৰিছে নেকি? যদি আপুনি ট্ৰেভেল কৰিছে কোনখন ট্ৰেভেল কৰিছে এইটো দিব লাগিব। মই না দি মই কোনো ঠাইত ট্ৰেভেল কৰা নাই। ৰিড দ্য ভলেণ্টাৰী টাইম ইন ইউজ। ওকে আপোনালোকে সাবমিটত ক্লিক কৰি দিব। সাবমিটত ক্লিক কৰাৰ পিছত এতিয়া আপোনালোকে কোভিড-19 হেল্প চেণ্টাৰ আছে সেল্ফ এছেছমেণ্ট টেষ্ট। আপুনি যদি আপোনাৰ নিজে টেষ্ট কৰিব বিচাৰে কৰোনা ভাইৰাছ তেনেহ'লে আপুনি সেল্ফ এছেছমেণ্ট টেষ্ট। তো দৰ্শকসকল মই আপোনালোকক কৈছিলোঁ কেনেকৈ আপোনালোকে নিজে ঘৰতে বহি কৰোনা ভাইৰাছৰ সেল্ফ এছেছমেণ্ট টেষ্ট কৰিব পাৰে। তো এতিয়া আপোনালোকক মই এইটো দেখুৱাম সেল্ফ এছেছমেণ্ট টেষ্ট। আপোনালোকে ক্লিক কৰি দিব সেল্ফ এছেছমেণ্ট টেষ্টত। তাৰপিছত আপোনালোকে আৰোগ্য সেতু ইয়াত আহিছে প্লিজ নোট দ্যাট ইনফৰ্ম from chart will be used for আপোনালোকৰ what is your gender genderটো আপোনালোকে ক্লিক কৰিব লাগিব। জেন্ডাৰটো আপোনালোকে ক্লিক কৰি দিব মেল। তাৰ পিছত আপোনালোকে দিব লাগিব প্লিজ টাইপ your age আপোনাৰ এজ কিমান এজটো আপুনি ইয়াত দি দিব। এজটো দিয়াৰ পিছত নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ পিছত আৰ ইউ এক্সপেৰিয়েন্সিং এনি অফ দ্য ফ্লোয়িং সিম্পটমছ আপোনাৰ কোনো সিম্পটমছ দেখা দিয়ে কফ ফিভাৰ ডিফিকাল্টি ইন ব্ৰেথিং মোৰ কোনো প্ৰব্লেম নাই। সো মই নান অফ দ্য এবভ দি দিম। নান অফ দ্য এবভৰ পিছত
Have you ever had any of the following? None of the above. Diabetes, heart diseases. যদি আপোনাৰ কিবা প্ৰব্লেম থাকে দিব পাৰে, মোৰ কোনো প্ৰব্লেম নাই, none of the above দিম। তাৰপিছত কি দিছে, have you traveled anywhere internationally in the last 14 days? আপুনি লাষ্ট 14 দিন, আপুনি লাষ্ট 14 দিনৰ ভিতৰত আপুনি ইণ্টাৰনেশ্যনেল ক'ৰবাত ট্ৰেভেল কৰিছিল নেকি? যদি ট্ৰেভেল কৰিছিল আপুনি য়েছ দিব, যদি মই কৰা নাই, ঘৰতে বহি আছোঁ, ষ্টে এট হোম, চ' মই ন দি দিছোঁ। অ'কে, ন দিয়াৰ পিছত I have recently interested or leave the someone has tested positive in COVID-19, none of the above। okay, none of the above, সকলো none of the above দি দিব। তাৰপিছত ইয়াত আপোনালোকৰ লাষ্টটো দেখুৱাইছে, your infection risk is low, মোৰ অলৰেডি ল দেখুৱাইছে। we recommended that you stay at home, মোক ঘৰতে থাকিবৰ কাৰণে কৈ আছে। to avoid any chance or expose to the novel coronavirus, retake the self-assessment test if you develop symptoms or come in contact with a COVID-19 confirmed patient। এটোত আপোনালোকে ডু ভিজিট, আপোনালোকে সাইটটো ভিজিট কৰিব পাৰে যদি কিবা আপোনালোকৰ প্ৰব্লেম হয়। তো দৰ্শকসকল, আজিৰ ভিডিঅ'টোত এইখিনি আছিল। আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, কাৰণ দৰ্শকসকল বৰ্তমান সময়ৰ কাৰণে এইটো বহুত ইম্পৰ্টেণ্ট। অ'কে, তো আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। নমস্কাৰ, জয় আই অসম।